Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। মই দুসপ্তাহ আগতে এটা ভিডিঅ' বনাইছিলোঁ, যিটো ভিডিঅ'ত কোৱা হৈছিলে আমি প্ৰশ্ন এটাৰ উত্তৰ ইংৰাজীতে কেনেকৈ সহজে দিব পাৰোঁ। আৰু এই ভিডিঅ'টো মই দেখিছোঁ বহুত ছাত্ৰ ছাত্ৰীয়ে চাইছে। 2 সপ্তাহত প্ৰায় 1,10,000 মান ভিউৱাৰ্ছ মই দেখা পাইছোঁ আৰু লগতে বহুত কমেণ্ট পাইছোঁ। আৰু প্ৰায়বিলাক কমেণ্টতেই মোক খুব ছাপৰ্ট কৰি কোৱা হৈছে যে এইটো এটা ভাল ভিডিঅ' হৈছে আৰু ইয়াৰ পৰা আমি শিকিব পাৰিছোঁ কিছু কথা। আৰু ভিডিঅ'টো আছিলে যে প্ৰশ্নৰ উত্তৰটো ইংৰাজীতে কেনেকৈ দিব পাৰি, সেইটোৱে আছিলে। তো সেইকাৰণে মই ভাবিছোঁ যে যিহেতুকে ছাত্ৰ ছাত্ৰীয়ে বিচাৰিছে, সেইকাৰণে মই আৰু অলপ ইলাবৰেট কৰিম। 38 নম্বৰ যিটো মোৰ ভিডিঅ', এইখিনিতে মই কৈ লওঁ যিবিলাকে এইটো ভিডিঅ' চাইছে কিন্তু 38 নম্বৰটো চোৱা নাই, তেওঁলোকক মই কৈছোঁ বিশেষ কৰি তেওঁলোকে এবাৰ সেই ভিডিঅ'টো চাই লোৱা উচিত। তেতিয়া এই ভিডিঅ'টো বুজি পাবলৈ সহজ হ'ব যথেষ্ট। তো কথাটো হ'ল কি, প্ৰশ্নৰ উত্তৰ ইংৰাজীতে আমি কেনেকৈ দিব লাগে। সকলো প্ৰশ্নৰ উত্তৰৰ কথা মই কোৱা নাই, মই কৈছোঁ দৈনন্দিন জীৱনত আমি যেতিয়া কথা পাতোঁ তাত আমি যিবিলাক সাধাৰণভাৱে প্ৰশ্নৰ উত্তৰ দিওঁ, তেনেকুৱা প্ৰশ্নবিলাকৰ উত্তৰৰ বিষয়েহে ক'ব খুজিছোঁ। তো কথা হ'ল, আকৌ এবাৰ মই ৰিপিট কৰিব লাগিব যে প্ৰশ্নতেই উত্তৰটো থাকে। মই ক'বলৈ বিচাৰিছোঁ এটা সৰু এক্সাম্পল যে উইল হি গ', সি যাবনে? সি যাব, হি উইল গ'। অকণমান ঘূৰাই দিলে উত্তৰটো আহে। যোৱা ভিডিঅ'ত এই সম্পৰ্কত কোৱা হৈছে 38 নম্বৰত। আজি মই অলপ আৰু আগলৈ যাম মানে কি, মই যথেষ্ট এক্সাম্পল দিম। আৰু এক্সাম্পলবিলাক দিলে কি হয়, বুজি পোৱাত সহজ হয়, ফ'ল' কৰাত সহজ হয় আৰু সেইমতে আগবাঢ়িবলৈও সহজ হয়। গতিকে চোৱা, মই আৰম্ভ কৰিছোঁ। মই কিছুমান চেণ্টেঞ্চ দেখুৱাই দিম, প্ৰশ্নটো কৈ দিম আৰু উত্তৰটো কৈ দিম। নিজে নিজেও চেষ্টা কৰিবা আৰু লক্ষ্য ৰাখিবা কিমানখিনি তুমি নিজে নিজে উত্তৰটো দিব পাৰিছা প্ৰশ্নবিলাকৰ। আগবাঢ়িছোঁ। মই কাৰোবাক সুধিব লাগে যে সি যাবনে? ইংৰাজীটো হ'বগৈ উইল হি গ'। উত্তৰ আহিছে সি যাব। কি ক'ম আমি? সোধা হৈছিলে উইল হি গ', উত্তৰ কি বুলি দিবা? হি উইল গ', সি যাব। সি খাবনে? উইল হি ইট? সি খাব, হি উইল ইট। তুমি বাছেৰে যাবা নেকি? উইল ইউ গ' বাই বাছ? মই বাছেৰে যাম, আই উইল গ' বাই বাছ। চোৱা, প্ৰশ্নটো ভালকৈ সুধিলে তাতেই উত্তৰটো লুকাই থাকে, ধৰিব পাৰিছা চাগে। মই বহুত এক্সাম্পল দিম। মই যদি কওঁ উইল ইউ কাম টুমৰো? তুমি কাইলৈ আহিবানে? উত্তৰ কি হ'ব? মই কাইলৈ আহিম, আই উইল কাম টুমৰো। তুমি অকলে আহিবা নেকি? উইল ইউ কাম এল'ন? মই অকলে আহিম, আই উইল কাম এল'ন। যদি মই সুধোঁ উইল ইউ কাম উইথ হিম? য়েছ, আই উইল কাম উইথ হিম। মই তাৰ লগত আহিম। তো ভাবিছোঁ এনেকুৱা যিমান কথা হয়, মই আটাইবোৰ এক্সাম্পল দিব নোৱাৰিম প্ৰত্যেকটো শব্দ লৈ পেলাই, কিন্তু ধৰণটো একেই হ'ব উত্তৰৰ, সেইটো লক্ষ্য ৰাখিলেই হ'ল। মই আকৌ কৈছোঁ বেলেগ এক্সাম্পল। মই কৈছোঁ যে ইজ হি শ্লিপিং? সি শুই আছে নেকি? সি শুই আছে, হি ইজ শ্লিপিং। উত্তৰ। আৰ ইউ এট হোম? আৰ ইউ এট হোম? তুমি ঘৰত আছা নেকি? তো এইখিনিতে কেৱল কি হয় যে আৰ ইউ ক'লে উল্টাকৈ আই এম ক'ব লাগিব। এইটো অলপ বদলিব কথাটো শ্লাইটলি। আৰু যদি কওঁ যে এম আই ক'লে তুমি উল্টাকৈ কি ক'বা? ইউ আৰ। এইখিনি অকণমান বদলে। তো মই যদি সুধোঁ তুমি ঘৰত আছা নেকি? আৰ ইউ এট হোম? তুমি কৈছা যে মই ঘৰত আছোঁ, আই এম এট হোম। মই যদি সুধোঁ আৰ ইউ মাই টিচাৰ? আৰ ইউ মাই ষ্টুডেণ্ট? তুমি মোৰ ষ্টুডেণ্ট নেকি?
তুমি উত্তৰত কি ক'বা হয় মই আপোনাৰ ষ্টুডেণ্ট য়েছ আই এম ইয়'ৰ ষ্টুডেণ্ট মই যদি কওঁ যে এম আই ইয়'ৰ টিচাৰ মই তোমাৰ টিচাৰ নেকি তুমি ক'ব পাৰা হয়তো যে আপুনি মোৰ টিচাৰ ইউ আৰ মাই টিচাৰ তো এই ধৰণত অকণমান চেঞ্জ হয় এম আৰু আৰৰ ক্ষেত্ৰত ইজৰ ক্ষেত্ৰত চেঞ্জ নহয় আৰৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰত চেঞ্জ নহয় যেনেকৈ মই যদি কওঁ যে আৰ দে ইয়'ৰ ফ্ৰেণ্ডছ সিহঁত তোমাৰ বন্ধু নেকি দে আৰ মাই ফ্ৰেণ্ডছ অ'কে তাত চেঞ্জ নহ'ব তো এইটো হ'ল কথা মই এক্সাম্পল আৰু দিছোঁ লাগিলে আৰ ইউ এ ষ্টুডেণ্ট তুমি ষ্টুডেণ্ট নেকি হয় মই ষ্টুডেণ্ট য়েছ আই এম এ ষ্টুডেণ্ট তো এইখিনিতে মই এটা সৰু কথা ক'বলৈ খুজিছোঁ সেইটো হৈছে যে কোন কি হয় যেনেকৈ মই টিচাৰ হয় তুমি ষ্টুডেণ্ট হয় তো অসমীয়াত ক'লে আমি মোৰ দেউতা ডক্তৰ হয় এনেকৈ ক'লে চলে কিন্তু ইংলিছত কোন কি হয় কাৰ প্ৰফেশ্যন কি এই সম্পৰ্কত ক'বলৈ হ'লে আমি সদায় এ নাইবা এন এটা ব্যৱহাৰ কৰিবলগীয়া হয় তেনেকৈ তুমি ষ্টুডেণ্ট অসমীয়াত কওঁ কেতিয়াবা তুমি এজন ষ্টুডেণ্ট বুলিও কওঁ আৰু তুমি ষ্টুডেণ্ট হয় এনেকৈ কওঁ কিন্তু ইংলিছত এই এজন মানে এইটো লাগিব নাইবা এনটো লাগিব তো তুমি ষ্টুডেণ্ট ইউ আৰ এ ষ্টুডেণ্ট মই শিক্ষক আই এম এ টিচাৰ মোৰ দেউতা ডাক্তৰ মাই ফাদাৰ ইজ এ ডক্তৰ এই এ নাইবা এনটো লাগিব এইটো সেইটো মনত ৰাখিবা কিন্তু তো প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ আকৌ মই সুধিম তুমি খাইছানে হেভ ইউ ইটেন উত্তৰ কি হ'ব মই খাইছোঁ আই হেভ ইটেন তুমি দেখিছানে হেভ ইউ চিন উত্তৰ কি হ'ব মই দেখিছোঁ আই হেভ চিন মই সুধিছোঁ হেজ হি কাম উত্তৰ কি হ'ব হি হেজ কাম হি আহিছে তো এইখিনিতে মনত ৰাখিবা এইটো জানে সকলোৱে তথাপিও মই কৈছোঁ দায়িত্ব বুলি ভাবি পেলাই যে আই হ'লে কি হয় হেভ ইউজ কৰোঁ আমি আই হেভ উই হেভ ইউ হেভ দে হেভ সিহঁত তেওঁলোক দে হেভ কিন্তু হি চি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যদি হয় তেতিয়া আমি কি কৰোঁ হেভ ব্যৱহাৰ নকৰি হেজ ব্যৱহাৰ কৰোঁ কিন্তু হেভ আৰু হেজৰ অৰ্থটো একেই হয় তুমি খাইছানে হেভ ইউ ইটেন মই খাইছোঁ আই হেভ ইটেন কিন্তু মই যদি সোধোঁ সি খাইছেনে হেজ হি ইটেন উত্তৰ কি আহিব হি হেজ ইটেন সি খাইছে এনেকুৱা উত্তৰটো হ'বগৈ আৰু আমি যাব পাৰোঁ আগলৈ যাবলৈ হ'লে হেভটো বুজি পাইছা চাগে যেতিয়া খাইছোঁ আহিছোঁ এনেকুৱা কথা হয় তুমি দিছানে একেই হ'ব হেভ ইউ গিভেন মই দিছোঁ আই হেভ গিভেন তুমি আহিছা নেকি হেভ ইউ কাম মই আহিছোঁ আই হেভ কাম এনেকুৱা উত্তৰবিলাক হয় আৰু হি হ'লে হেজ হ'ব হেজ হি কাম সি আহিছেনে হি আহিছে হি হেজ কাম এনেকুৱা ধৰণৰ উত্তৰ হ'ব মই যদি সুধোঁ আৰ ইউ ৰিডিং তুমি পঢ়ি আছা নেকি তেতিয়া কিন্তু কি হ'ব আই নিজে ক'লে আইটো এম হৈ যাব মনত ৰাখিছা চাগে তো আৰ ইউ ৰিডিং তুমি পঢ়ি আছা নেকি মই পঢ়ি আছোঁ আই এম ৰিডিং তেনেকুৱা উত্তৰটো হ'ব পাৰে তো ইয়াত আমি আৰু বেলেগ কথালৈ যাব পাৰোঁ মই যদি কওঁ যে তুমি ৰান্ধিব পাৰা নেকি কেন ইউ কুক মই ৰান্ধিব পাৰোঁ আই কেন কুক তুমি ড্ৰাইভ কৰিব পাৰা নেকি কেন ইউ ড্ৰাইভ হয় মই ড্ৰাইভ কৰিব পাৰোঁ য়েছ আই কেন ড্ৰাইভ তো ইয়াত এটা আৰু সৰু কথা আছে যে এই য়েছটো যে কৈছা যে য়েছটো নিজৰ ইচ্ছাৰ কথা সেইটো লগাব পাৰি নলগাব পাৰি তোমাৰ নিজা কথা কোৱা ষ্টাইলটো যেনেকুৱা হয় সেইমতে যাব অৰ্থাৎ মই সুধিছিলোঁ যে কেন ইউ ড্ৰাইভ তুমি ড্ৰাইভ কৰিব পাৰানে তুমি ক'ব পাৰা যে আই কেন ড্ৰাইভ মই ড্ৰাইভ কৰিব পাৰোঁ তুমি যদি ইচ্ছা কৰা ক'ব পাৰা যে হয় মই ড্ৰাইভ কৰিব পাৰোঁ হয়তো লগাব পাৰি য়েছ আই কেন ড্ৰাইভ তো ইয়াত কোনো এনেকুৱা ৰুল নাই নিয়ম নাই যে য়েছটো লগাব লাগিব নে নলগাব লাগিব নিজে যেনেকৈ ক'ব বিচাৰা তেনেকৈয়ে ক'ব পাৰি কথাটো এইটো আৰু বাকী কথাটো হ'ল কি চোৱা মই বাৰে বাৰে ক'ম এটা কথা যে মনটো সহজ কৰি লোৱা ইমান একো টান কথা আমি শিকিবলৈ যোৱা নাই মই লাহে লাহে মই
ভিডিঅ' আপলোড কৰিম মই প্ৰতি সপ্তাহতে আপলোড কৰিম টান বুলি নাভাবিবা কিন্তু এতিয়ালৈ বোধহয় কোনেও টান পোৱা নাই মোৰ কথাখিনি আৰু আগলৈও টান নাপাবা মই এইটো কথা কিন্তু ক'লোঁ খালি এটা দায়িত্ব আছে তোমালোকৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা যদি ভাল পাইছা তুমি যদি ভাল পাইছা মই ধৰি ল'ম ঠিকেই আছে কথাটো গতিকে ভাল বস্তুটো বিলাই খাব লাগে তুমি আৰু 10জনে পাব শ্বেয়াৰ কৰি দিলে তো আজিলৈ সামৰিছোঁ থেংক ইউ নেক্সট সপ্তাহত পুনৰ লগ পাম বাই বাই